ওয়েলকাম ব্যাক টু মাই চেনেল। নমস্কাৰ আপোনালোক সকলোকে, মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই দিনটোত কি কি কৰোঁ, আজি কলেজ আছে, আজি আমাৰ এক্সামো আছে, কি কি কৰোঁ কি কি নাই আপোনালোকক দেখাই থাকিম। এতিয়া গাটো ধুই আহিছোঁ, প্ৰথমতে ধূপডাল জ্বলাই লওঁ, তাৰপিছত বাকী কামবোৰ কৰিম। কাৰণে বেলটো মাৰিলে এতিয়া কি কি দিছে চাওঁ। আমি ৰেডি হৈ আহিলোঁ, এতিয়া কলেজলৈ যাম আৰু আপোনালোকৰ পিছত লগ পাই আছোঁ। এতিয়া গৈ আছোঁ, এটা ক্লাছ শেষ আৰু এই টোপনি মাৰিছে। আজি এক্সাম আছে ন, সেইকাৰণে চবেই আহিছে। ক্লাছ কৰি সিহঁতে ডন লাগিছে দেই ক্লাছত। এই মানি বেহেন, এই মানি এনি সোনালি মজা মাৰি টেবে। এতিয়া আমি কেণ্টিনলৈ খাবলৈ আহিছোঁ। এতিয়া লুনা চিকি জিকা জাৰৰ পৰা ওলোৱাই নাই মোক। অঁ চিকেনীয়ে ফোন কৰিছিলে, মানে আহিছোঁ আৰু। আমি চিকেন চাওমিন অৰ্ডাৰ দিছোঁ, একজাম চেকজাম দি আহিলোঁ, খালী খালি থৈ আহিছোঁ পুৰা। মই লাগু আমি এতিয়া খাম। কাইলৈ ফোন আমাৰ চাওমিন আহি গ'ল, এতিয়া আমি খাম পুৰা। সিহঁতি খাবলৈ লাগিলে দি আছোঁ ন। এয়া মোৰ, এয়া লুনা। এতিয়া চাওমিন খাই আহিলোঁ, এতিয়া ক্লাছলৈ যাম, আকৌ ক্লাছ আছে। ৰাতিৰ বুকুত দেখা পালোঁ। এইবোৰ লোকৰ ঘৰ বিয়া খাবলৈ যোৱা প্লেনিং চলি আছে, প্লেনিং কৰি আছে। মাষ্টৰনী বাইদেউ, মাষ্টৰনীয়ে পঢ়াইছে, পঢ়া পঢ়া আকৌ। এজনে গেম খেলিছে, এজনে লিখি আছে। হেল্লো গাইজ, ওয়েলকাম টু মাই কৃষ্টিকা ইউটিউব চ্যানেল। তুমি খাটো যা। এতিয়া আমাৰ ক্লাছ আছে অকণমান দেৰিকে, এতিয়া আমি পুৰা পঢ়ি আছোঁ। ক্লাছ খালি আগফালে আছে, পঢ়ি আছোঁ।
কলেজৰ পৰা আহি ভাতকেইটা খাই অকণমান জিৰাম, তাৰপিছত আপোনালোকক অকণমান দেৰি পিছত লগ পাই আছো। এতিয়া প্ৰাৰ্থনা কৰি আহিলোঁ, এতিয়া বাজিছে 6টা, এতিয়া চাহ খাই এতিয়া অকণমান দেৰি পঢ়ি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। ফোনটো চাম অকণমান, তাৰপিছত আজি চিনেমা চোৱা কথা আছে, আপোনালোকক দেখাই থাকিম। আমি চিনেমাৰ মাজত এতিয়া মেগী খাবলৈ লৈছোঁ, ইণ্টাৰভেল দিছে। ইয়াতে ব্লগটো শেষ কৰোঁ ভাবিছোঁ। আপোনালোকে যদি ব্লগটো চাই ভাল পালে চেনেলটোত লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।